नमस्कार मोर चेनेल मैं सकुके आंतरिकतार स्वागत जानसो आशा करूँ आपलोक सकुए भाई आसे आज मैं अपना लो भकुआ माँ बदामेरे बनवा एक खूब सुंदर रेसिपी जार कारण मैं लो भकुआ माँ आसलते गोटेखी माँ मैं निदि इे मात्र पाँच पीस पीस माँ मैं इते दीम लो मैं ये बदाम इतना आहकसन मैं केने दरे रेसिपी तो बनाओ आपनालोकक आजि देखुआओ जदि मोर आजि ब्लग तो आपनालोकर भाल लागे लाइक कमेंट और सब्सक्राइब करिबले नापाहरिबो इयात मैं प्रथम मासखिनि भाजिबले केराई तो बहाइसिलु किन्तु भाबिलु जे प्रथम मैं बादामखिनि प्रथम भाजि लओ आरो तार पछत मैं मासखिनि भाजिम बादामखिनि खूब धुनिया कय मोर भजा गयसे एतिया मय एखिनि नमाय दिम आरो इयाते मय ए मासखिनि भाजि लम এতিয়া মোৰ এই মাছখিনি খুব ধুনীয়াকৈ ভজা হৈ গ'ল আৰু মই বাদামখিনিও যিখিনি মই নমাই থৈছিলো সেইখিনিও মই প্ৰায়খিনি বাকলি গুচাই লৈছোঁ আচলতে ইমান বাকলি গুচাই থকাও মোৰ ধৈৰ্য নাই গতিকে যিখিনি পাৰো এইখিনি গুচাইছোঁ এতিয়া মই যিখিনি তেল ৰৈছিল সেইখিনি তেলতে মই অকণমান দিছোঁ পাঁচফোৰণ তাৰপাছত এটা দিছোঁ শুকান জলকীয়া তাৰপাছত ইয়াতে মই দিছোঁ দুটা পিঁয়াজ মই কাটি লৈছিলোঁ সৰু সৰু আৰু সেই পিঁয়াজখিনি মই এতিয়া অলপ ৰঙাচুৱাকৈ ইয়াতে ভাজি ল'ম আৰু বাদামখিনি ঠাণ্ডা কৰি লৈ মই ব্লেণ্ডাৰত দি পেষ্ট বনাই লৈছোঁ পিঁয়াজখিনি মোৰ ৰঙাচুৱা হৈ গৈছে আৰু ইয়াতে মই এতিয়া দি দিছোঁ আদা নহৰুৰ পেষ্ট অকণমান আৰু এতিয়া মই ইয়াতে দি দিম যিখিনি পেষ্ট মই বনাই লৈছিলোঁ বাদামৰ সেই বাদামৰ পেষ্টখিনি ইয়াতে দি দিছোঁ আৰু অকণমান পানী দি দিছোঁ এতিয়া মই ইয়াতে দি দিম নিমখ সোৱাদ অনুযায়ী হালধি আৰু জিৰা গুড়ি ধনিয়া গুড়ি লগতে মিট মছলা অকণমান এয়া মই ইয়াতে দি দিছোঁ ধনিয়া গুড়ি তাৰপাছত এয়া দিছোঁ অকণমান জিৰা গুড়ি আৰু অকণমান মিট মছলাটো অপচনেল হয় আপোনালোকে দিব পাৰে নিদিব পাৰে ইয়াত আপোনালোকে গৰম মছলাও এড কৰিব পাৰে কিন্তু মই গৰম মছলা দিয়া নাই আৰু এতিয়া এইখিনি মই খুব ধুনীয়াকৈ উতলাম আৰু উতল অহাৰ পিছত মই ইয়াতে দি দিম মাছখিনি এয়া খুব ধুনীয়াকৈ উতলি উঠিছে আৰু মই ইয়াতে দি দিম এতিয়া মাছখিনি এয়া মই ইয়াতে দিছোঁ পাঁচ পিচ মাছ মাছখিনি দি উঠাৰ পিছত আমি এইখিনি অকণমান সময় আৰু উতলাম যাতে চৰচৰিখন ভালকৈ ডাঠ হৈ যায় সেইকাৰণে আৰু তাৰ পাছতে আমি গেছটো অফ কৰি দিম এতিয়া আমাৰ এই গেছটো অফ কৰিব পৰা হৈ গৈছে আৰু এয়া দেখিছেনে খুবেই ধুনীয়া হৈছে দেখিবলৈও খুব ধুনীয়া হৈছে আৰু খাবলৈও যে বহুতেই সোৱাদ হয় আপোনালোকে ঘৰত এবাৰ সকলোৱে এই ৰেচিপিটোত ট্ৰাই কৰি চাব আৰু মই ইয়াতে দি দিছোঁ অকণমান মান ধনিয়া কাৰণ ধনিয়া দিলে খাবলৈ খুবেই সোৱাদ হয় ব্যঞ্জনবোৰ
সেইকাৰণে যদি মোৰ আজিৰ এই ৰেচিপিটো আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্রাইব কৰিব যিসকলে মোৰ চেনেলটো বৰ্তমানলৈ ছাবস্ক্রাইব কৰা নাই তেওঁলোকক মই ছাবস্ক্রাইব কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু যদি ৰেচিপিটো আপোনালোকৰ ভাল লাগিল তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব আজিৰ এই ৰেচিপিটো চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ।